নমস্কাৰ, খবৰ সবিশেষলৈ স্বাগতম জনাইছো ষ্টুডিঅ'ত মই অস্মিতা। এতিয়া বিতং খবৰ। নিৰ্ভয়া কাণ্ডৰ চাৰি অপৰাধীৰ ফাঁচীৰ দিন ঘোষণা কৰা হৈছে। 22 জানুৱাৰীত ফাঁচী দিয়া হ'ব চাৰিজনৰ অভিযুক্তক। 22 জানুৱাৰীৰ পৰা 7 বজাত তিহাৰ জেলত ফাঁচী দিব মুকেশ সিং, অক্ষয় ঠাকুৰ, বিনয় শৰ্মা আৰু পৱন গুপ্তাক। পাটিয়ালা হাউচ কোৰ্টে জাৰি কৰিছে ডেথ ৱাৰেণ্ট। 7 বছৰীয়া এক দীঘলীয়া আইনী যুঁজত ন্যায় পালে অৱশেষত নিৰ্ভয়াৰ পৰিয়ালে। 2012 চনৰ 16 ডিচেম্বৰত দেশৰ ৰাজধানী দিল্লীত সংঘটিত হৈছিল নিৰ্ভয়া, য'ত নিৰ্ভয়াক অতি নিৰ্মমভাৱে হত্যা কৰা হৈছিল। বলৎকাৰ কৰাৰ পিছত হত্যা কৰা হৈছিল সেইগৰাকী যুৱতীক, আৰু তাৰ ইতিমধ্যেই বহু বছৰ উকলি গৈছে। আৰু 22 জানুৱাৰীত অৱশেষত 4টাকৈ নৰপিশাচক ফাঁচীৰ ৰায় প্ৰদান কৰা হৈছে। 22 জানুৱাৰীৰ পুৱা 7 বজাত তিহাৰ জেলত ফাঁচী দিয়া হ'ব মুকেশ সিং, অক্ষয় ঠাকুৰ আৰু বিনয় শৰ্মা, পৱন গুপ্তাক। পাটিয়ালা হাউচ কোৰ্টে জাৰি কৰিছে ডেথ ৱাৰেণ্ট। 7 বছৰীয়া এক দীঘলীয়া আইনী যুঁজত অৱশেষত নিৰ্ভয়াৰ পৰিয়ালে ন্যায় লাভ কৰিছে। আৰু সমগ্ৰ দেশজুৰি এতিয়া এই ঐতিহাসিক ৰায়ক আদৰণি জনাইছে সকলোৱে। 2012 চনৰ 16 ডিচেম্বৰত দেশৰ ৰাজধানী দিল্লীত সংঘটিত হৈছিল দেশ কঁপাই যোৱা নিৰ্ভয়া কাণ্ড, য'ত অতি নিৰ্মমভাৱে তেওঁক হত্যা কৰা হৈছিল। যুৱতীগৰাকীক আৰু সুদীৰ্ঘ 7টা বছৰ এই আইনী প্ৰক্ৰিয়াৰ অন্তত অৱশেষত ন্যায় পাইছে এইগৰাকী যুৱতীৰ পৰিয়ালবৰ্গই। নিৰ্ভয়াৰ পৰিয়ালে অৱশেষত ন্যায় লাভ কৰিছে আৰু ইতিমধ্যেই এই ঐতিহাসিক ৰায়দানত সন্তুষ্টি প্ৰকাশ কৰিছে নিৰ্ভয়াৰ পৰিয়ালৰ লোকে। আৰু এই তিহাৰ জেলতে ইতিমধ্যেই 4 অভিযুক্তৰ ফাঁচী দিয়া হ'ব। 22 জানুৱাৰী পুৱা 7 বজাত ফাঁচী দিয়া হ'ব 4 অভিযুক্তক। ইতিমধ্যে এই অপৰাধীক ফাঁচী প্ৰদান কৰা হ'ব। 4টাকৈ নৰপিশাচক 22 জানুৱাৰীৰ পুৱা 7 বজাত তিহাৰ জেলত ফাঁচী দিয়া হ'ব মুকেশ সিং, অক্ষয় ঠাকুৰ, বিনয় শৰ্মা আৰু পৱন গুপ্তাক। আৰু যাতে কোনো এগৰাকী যুৱতী বা মহিলা দেশত যাতে কেতিয়াও এনেধৰণৰ ঘটনা সংঘটিত নহয় তাৰ বাবে উচিত শাস্তি দিহাৰ সকলোৱে দাবী উত্থাপন কৰিছিল। বিভিন্ন প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে যোৱা 7টা বছৰ সমগ্ৰ দেশজুৰি। আৰু নিৰ্ভয়া কাণ্ডৰ পিছতে সমগ্ৰ দেশতে নাৰী সুৰক্ষাৰ প্ৰশ্ন উত্থাপিত হৈছিল। কিমান সুৰক্ষিত এগৰাকী নাৰী তাক লৈ প্ৰশ্ন উত্থাপিত হৈছিল। ৰাজধানী চহৰ দিল্লীত সংঘটিত হৈছিল দেশ কঁপাই যোৱা এই ঘটনা। আৰু অৱশেষত নিৰ্ভয়াৰ পৰিয়ালবৰ্গই ন্যায় পাইছে। অহা 22 জানুৱাৰী পুৱা 7 বজাত ফাঁচী দিয়া হ'ব এই 4 অপৰাধী। আৰু 4 অভিযুক্তৰ ফাঁচীৰ দিন ঘোষণাৰ পিছতে কি ক'লে নিৰ্ভয়াৰ মাতৃয়ে, আগবাঢ়িছো নিৰ্ভয়া মাতৃৰ ভাষ্য। मेरी बेटी को इंसाफ मिलेगा, देश के बेटियों को इंसाफ मिलेगा, आगे भी मैं रहती रहूं। आपको क्या लगता है जजमेंट से आगे और देश में ऐसी तरीके की घटनाएं घटेंगी? बिल्कुल बिल्कुल, क्योंकि इस फांसी से देश के महिलाओं का कानून पर विश्वास जगेगा, आस्था जुड़ेगी और सबको इंसाफ मिलेगा। मैं 22 तारीख को 22 तारीख को कैसा আৰু পাটিয়ালা হাউচ কোৰ্টে জাৰি কৰা ডেথ ৱাৰেণ্টৰ পিছতে এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল। নিৰ্ভয়া কে দোষীয় কো আজ 7 সাল কে বাদ फांसी की सज़ा का ऐलान हुआ है और 22 जनवरी को सुबह उनको फांसी दी जाएगी। तो एक तरफ लोगों में संतोष तो है कि भाई अंत पंत में उनको फांसी की सज़ा मिल रही है, लेकिन साथ ही अपने को ऐसी सिस्टम बनाना पड़ेगा कि 7 साल नहीं लगने चाहिए। अगर कोई कुकर्म करता है इस तरह का किसी भी माँ बहन के साथ, बेटी के साथ, तो 6 महीने के अंदर ऐसे लोगों को, ऐसे वहशियों को 6 महीने के अंदर फांसी की सज़ा मिलनी चाहिए, तभी एक डर पैदा होगा इस किस्म के लोगों को जो भी गलत काम कर रहे हैं। और दूसरा, अपने को दिल्ली को एक सेफ शहर बनाना है कि ऐसी घटनाएं होनी नहीं चाहिए। আৰু দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে ইতিমধ্যে সন্তুষ্টি ব্যক্ত কৰিছে আৰু দিল্লীত যাতে এনেধৰণৰ ঘটনা পুনৰ সংঘটিত নহয় তাৰ বাবে তেওঁ সষ্টম হোৱাৰ কথা ব্যক্ত কৰা হৈছে। বিভিন্ন মহলে ইতিমধ্যে আদৰণি জনাইছে ঐতিহাসিক ৰায়দানত সন্তুষ্টি ব্যক্ত কৰিছে। আগবঢ়াইছো সলমান খুৰ্শিদ আৰু মনোজ তিৱাৰীৰ প্ৰতিক্ৰিয়া। কানুন হে উসকে উসকে আধাৰ পৰ
और कोई निर्णय नहीं हो सकता था, इसमें यही निर्णय होना था। समय लगा, कुछ लोगों को इस बात का कष्ट भी था कितना समय क्यों लग रहा है, लेकिन ये जो एक सजा है, जो मौत की सजा है, जो ऐसा दंड है, वो इतना अंतिम होता है कि कोर्ट इस पर विचार पूरा करने के बाद ही ये निर्णय लेता है। निर्भया के सभी दोषियों को डेथ वारंट हुआ है। मैं ऐसा महसूस कर रहा हूं कि एक निर्भया के भाई के रूप में मुझे बहुत मन को शांति मिल रही है इस फैसले से। मैं निर्भया के माता पिता, उसके परिवार के लोग सबके साथ खड़ा हूं, और ये समाचार हमें, हमारे मन को बहुत शांति देने वाला है कि ऐसे दरिंदों को फांसी पर लटकाया जाएगा। और निर्भया कांड चारि अभियुक्त फांसी काठर ओलोबाबल सजु जल्लाद चारि अभियुक्त डेथ वारेंट जारी कर पिछत कि कले जल्लाद गी आगे जल्लादर भाष्य मेरे पे तो अभी कोई वैसे कोई अभी इन्फॉर्मेशन नहीं है। 22 तारीख का जो पटियाला हाउस ने निकाला है डेथ वारंट जारी, तो उसके लिए मैं रेडी हूँ, और वो तो 22 तारीख में जो भाई डेथ वारंट जारी किया है उसके लिए मैं तैयार हूँ। পরবর্তী খবর, জেএনইউৰ বৰ্বৰ কাণ্ডৰ বিৰুদ্ধে অসম বিশ্ববিদ্যালয়ৰ প্ৰতিবাদী কাৰ্যসূচী। অসম বিশ্ববিদ্যালয়ৰ প্ৰৱেশ দ্বাৰৰ সন্মুখত প্ৰতিবাদত বহিল শিক্ষাৰ্থী সমাজ। হাতে হাতে মমবাতি, বেনাৰ, পোষ্টাৰ আৰু সমগ্ৰ ঘটনাৰ উচিত তদন্ত কৰি অভিযুক্ত কঠোৰ শাস্তি প্ৰদানৰ দাবী প্ৰতিবাদী শিক্ষাৰ্থী, লগতে শিক্ষাৰ্থীৰ সুৰক্ষা নিশ্চিত কৰাৰো দাবী জনালে চৰকাৰক। পুনৰবাৰ জনাইছো, জেএনইউৰ ছাত্ৰ ছাত্ৰীসকলক যেনেধৰণে বৰ্বৰ আক্ৰমণ কৰা হ'ল, বৰ্বৰ কাণ্ডৰ পিছতে এতিয়া অসম বিশ্ববিদ্যালয়ত এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। এনেদৰে তেওঁলোকে মমবাতি জ্বলাই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। অসম বিশ্ববিদ্যালয়ৰ প্ৰৱেশদ্বাৰৰ সন্মুখত শিক্ষাৰ্থীসকল এতিয়া প্ৰতিবাদত বহিছে। হাতে হাতে মমবাতি, বেনাৰ, পোষ্টাৰ লৈ সমগ্ৰ ঘটনাৰ উচিত তদন্তৰ দাবী কৰি অভিযুক্ত কঠোৰ শাস্তি প্ৰদানৰ দাবী জনাইছে প্ৰতিবাদী শিক্ষাৰ্থীয়ে, লগতে শিক্ষাৰ্থীৰ সুৰক্ষা নিশ্চিত কৰাৰো দাবী জনাইছে চৰকাৰ। हमारे जो स्टूडेंट बहने में से पीटा गया, जिनका सिर फोड़ा गया, रोड लेके नकाबपोश जो वहाँ पे जेएनयू के अंदर गए थे, उन्होंने किसी का सर फोड़ा है, किसी को पीटा है, किसी को बहने में से मारा है। दिल्ली जैसे हमारे कैपिटल में अगर रिप्यूटेड यूनिवर्सिटी जेएनयू जैसा इंस्टीट्यूशन में अगर ये हादसा हो सकता है, तो ये बहुत बड़ा सवाल है फ्यूचर के लिए कि क्या एजुकेशनल इंस्टीट्यूशन आने वाले वक्त में सेफ है या नहीं। आज ये सवाल सबको अपने आप से पूछना चाहिए, और इसी दौरान हम लोग ये अपील कर रहे हैं, गवर्नमेंट को अपील कर रहे हैं कि प्लीज़ आप एक्शन लीजिए उन पर, क्योंकि अगर एजुकेशन इंस्टीट्यूशन में अगर पॉलिटिक्स ज़्यादा देर अगर ज़्यादा अंदर चला जाता है और इस तरह से इंसिडेंट होने लगते हैं, तो आने वाला मतलब का जनरेशन बहुत ही ज़्यादा प्रॉब्लम में आ सकता है। उसको उसके लिए ना कंट्री के लिए ना ये अच्छा है, ना हमारी सोसाइटी के लिए अच्छा है। जितना हो सके हमारे एजुकेशन इंस्टीट्यूशन में ऐसे गैर जिम्मेदारा जो एक्टिविटीज़ हुई है, पुलिस अभी तक अगर एक्शन में आई होती तो बहुत कुछ हो गया होता, लेकिन अभी तो कुछ एक्शन नहीं लिया गया है। तो हम सब यही अपील करते हैं गवर्नमेंट, प्लीज़ जल्द से जल्द एक्शन लीजिए, और उन जो कल्प्रिट है, जो सजा के हकदार है, उनको प्लीज़ आप कड़ी से कड़ी सजा दीजिए, क्योंकि स्टूडेंट्स में जो ये जागती हुई है वो बिल्कुल एक्सेप्टेबल नहीं है। हम सब আৰু জেএনইউৰ বৰ্বৰ ঘটনাক লৈ ক্ষুব্ধ হৈ পৰিছে নেছো। 8 আৰু 9 জানুৱাৰীত সাব্যস্ত কৰিব প্ৰতিবাদী কাৰ্যসূচী। প্ৰতিবাদৰ নেতৃত্ব ল'ব নেছো আৰু আছুৱে। উত্তৰ পূবৰ 7খন কৰ ৰাজ্যত সাব্যস্ত কৰা হ'ব এই প্ৰতিবাদ। ৰাজ্যৰ কেইখনৰ ভিন্ন স্থানত উত্তোলন কৰা হ'ব কলা পতাকা। দিল্লীত এই কথা ঘোষণা কৰিছে আছুৰ মুখ্য উপদেষ্টা সুমুজল ভট্টাচাৰ্যই। প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰী এই ঘটনাৰ কাৰণে দায়ী, আৰু কেন্দ্ৰই বিশ্ববিদ্যালয়খনৰ শিক্ষাৰ্থীক নিৰাপত্তা প্ৰদান কৰাত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। প্ৰধানমন্ত্ৰীয়ে যিকোনো ঘটনা ঘটিলে টুইট কৰি মন্তব্য প্ৰকাশ কৰে, কিন্তু জে এন ইউৰ ঘটনাৰ বহু সময় উকলি যোৱাৰ পিছতো এই সন্দৰ্ভত কিন্তু প্ৰধানমন্ত্ৰীগৰাকী কিয় নীৰৱ হৈ আছে, কিয় নিমাত, সেইলৈ প্ৰশ্ন উত্থাপন কৰিছে সমুজ্জ্বল ভট্টাচাৰ্য। জে এন ইউ ইজ এ প্ৰেষ্টিজিয়াছ এডুকেশ্যন ইনষ্টিটিউট অফ আৱাৰ কাণ্ট্ৰি। উই হেভ চিন হোৱাট হেড হেপেণ্ড। So on behalf of NASO and ASU, we condemn that barbaric incident which was happened in the JUD campus. We cannot accept that type of barbaric incident in the campus of JNU. And we know the Delhi administration is under government of India. The Prime Minister Narendra Modi and Home Minister Amit Shah is ruling the country, but they have failed miserably to protect the innocent students who are studying in JNU. We condemn this. It's a failure on the part of the Narendra Modi and Amit Shah to protect the innocent students who are studying in the JNU.
Where is the government? There is no government. And the government must book the culprits who have attacked the innocent students who are studying there in JNU. They have entered hostels, girls' hostels, boys' hostels. The culprit must be booked, and the innocent students must get security in the JNU campus. There must be academic security for the student community studying in JNU. So we'd like to ask the Honorable Prime Minister of the country, Narendra Modi, and Home Minister Amit Shah, where is your government? Where are you? Why you are keeping mum? Within 24 hours you used to give tweet in different issues. Where is your voice now? We condemn it, and we like to tell the students who are studying in JNU, the student community of Assam and Northeast, with the student community who are studying in JNU. They are here to make their career. They are the stars of the country. They are here to make their career. And we, on behalf of the student community of Assam and Northeast, on behalf of NASU and ASU, we like to tell them, study, don't fear. And we like to express our resentment in a non-violent way. So on 8th and 9th, that is tomorrow and day after tomorrow, there will be protests in Assam and Northeast. In 7 states there will be protests. There will be hoisting of black flags in public places in 7 states and in education institutes. Because this incident is a barbaric, and this incident is not tolerable, not acceptable, and it is due to the failure of the government of India. And we are demanding that culprit must be booked. There must be security for the students' community residing in the studying in the JNU, and there must be academic security of the student community residing in JNU. So students' community of Assam and Northeast, 7 states, are with the innocent students who are studying in JNU. গতিকে ধৰ্মৰ নামত সাহিত্য সভাৰ প্ৰসংগতা আছে বুলি মই নাভাবোঁ। অৱশ্যে এতিয়া ইছলামিক সাহিত্য সভাৰ সভাপতিগৰাকীৰ মন্তব্যৰ পিছত সমগ্ৰ পৰিৱেশ হ'ব লক্ষণীয়। উৎপল হালৈ আৰু ৰাজু বৰুৱাৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। পাবলিক খবর নগাঁও আরক্ষীর বিশেষ সফলতা বৃহৎ পরিমাণের ড্রাগস সহ 2 সরবরাহকারী আটক করা হয়েছে নগাঁও আরক্ষীর জালত পড়ছে আতাবুর রহমান আর আব্দুল হানিফ ধৃত 2 সরবরাহকারীর 16 টাকা হেরোইনের প্যাকেট জব্দ করা হয়েছে ডিমাপুরের মরিগাঁও সরবরাহর সময়সাতেই মাহর আটি বাইপাসত ড্রাগস সহ 2 সরবরাহকারীর আটক করা হয়েছে ধৃত আতাবুর রহমানের ঘর হয়েছে মরিগাঁও আর আব্দুল হানিফর ঘর হয়েছে ত্রিপুরা পুনৰ জনাইছো নগাঁও আৰক্ষীৰ এক বিশেষ সফলতা বৃহৎ পৰিমাণৰ ড্ৰাগছ সহ 2 সৰবৰাহকাৰীক আটক কৰা হৈছে টেলিভিছন স্ক্ৰীণত আমি দেখুৱাইছো দুটাকৈ সৰবৰাহকাৰীক ইতিমধ্যে আটক কৰিছে নগাঁৱত বৃহৎ পৰিমাণৰ ড্ৰাগছ সহ এই 2 সৰবৰাহকাৰীক আটক কৰা হৈছে নগাঁও আৰক্ষীৰ জালত পৰিছে আতাবুৰ ৰহমান আৰু আব্দুল হানিফ দুটা 2 সৰবৰাহকাৰীৰ পৰা 16টা হেৰইনৰ পেকেট জব্দ কৰা হৈছে ডিমাপুৰৰ পৰা মৰিগাঁৱলৈ সৰবৰাহৰ সময়ছোৱাতেই মাহৰাতি বাইপাছত ড্ৰাগছ সহ 2 সৰবৰাহকাৰীক আটক কৰা হৈছে ধৃত আতাবুর রহমানের ঘর হয়েছে মরিগাঁওত আর আব্দুল হানিফর ঘর হল ত্রিপুরা আমার বিভিন্ন বহুদিনের প্রায় চলি আছে ড্রাগস এগেইনস্ট অপারেশন কিন্তু আমি ইয়াতে বেশিরভাগ সোর্সবিলাক হিট করে আসিল যোনে ইয়াতে সাপ্লাই করে আছে কিন্তু তার বাহিরেও আমার তাত একটা বিশেষ ইনফরমেশন আসলে কে এসপেশালি ডিমাপুরের পৰা আমার অসমৰ বিভিন্ন জায়গালৈ আর এসপেশালি বাহিরা স্টেটলৈও এই রাস্তাৰে করিডোর হিসাবে ইউজ করা হয় আর ড্রাগসর বহুত পরিমাণ ইয়ারপা যায় বলে আমি একটা খবর পাই আসিল যেহেতু ডাইরেক্টলি নগাঁও টাউনত এইখানে নুসুমায় বা নগাঁও ডিস্ট্রিক্টত এইখানে নুসুমায় তার বিষয়ে ইনফরমেশন পাবলে অলপমান কঠিন তার বাহিরেও আমি কিন্তু সোর্স কিছুমান এঙ্গেজ করে রাখিছিল রিগার্ডিং ট্রানজিট একটিভিটিজ সেই ইনফরমেশনের ভিত্তিতে আজি আমি একটা বিশেষ সূত্রের ইনফরমেশন পালো কে ডিমাপুরের পৰা দুজন ব্যক্তিয়ে এখন ওয়েগেনারত একটা লার্জ কোয়ান্টিটির ড্রাগস লৈ আহিব বুলি আমার তাত একটা খবর এটা আছিলে সেই খবৰৰ ভিত্তিত অতি কৌশলরে আমার টিএসআই গৌরবজ্যোতি মহন্তর নেতৃত্বত একটা বিশেষ দলে অভিযান চলালে অভিযান চলাই পেলাই বেবেজিয়ার ওসর করায়ত্ত করবলে আমি সক্ষম হলো আর তাতে সার্চ করাত
টোটেল 192 গ্রামজৰ সাসপেক্টেড হিরোইন পালে। এইখানে বিভিন্ন ধরনের সাবুনের বাকসত সুমা আসে, টোটেল 16টা পেকেট আসে। গোটেখিনি নিয়ম নীতি অনুসারে তাতে গোটেই বস্তুখিনি সিজ করা হল আর স্যাম্পল করা হল। আর তারপরা আমি দুজন ব্যক্তিক পালো, এজনের নাম হয়েছে আতাবুর রহমান, মরিগাঁওর মিকিরভেটার বাসিন্দা, আর এজন পাইছ আমি আব্দুল হানিফ, ত্রিপুরার বাসিন্দা। অগমৰ নেতৃত্ব এতিয়া দুৰুল্যমান অৱস্থাত। নাগৰিকত্ব সংশোধনী আইন বিৰোধিতাৰে অনুষ্ঠিত অগমৰ সভাৰ অন্তত এই মন্তব্য কৰিছে বৃন্দাবন গোস্বামী। প্ৰফুল্ল মহন্তৰ নেতৃত্বত অনুষ্ঠিত সভাত CAAৰ বিৰোধিতা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। অগমৰ নেতৃত্ব 7 দিনৰ ভিতৰত স্থিতি স্পষ্ট কৰাৰ দাবী জনাইছে মহন্ত বাহিনীয়ে। তৃণমূল কৰ্মীসকলে কনভেন কৰা এখন মিটিং আছিল, আৰু মিটিংখন আছিল যে অগপৰ পূৰ্বৰ স্থিতি, যিটো যে কেবৰ বিৰোধিতা কৰা, চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলৰ বিৰোধিতা কৰা, আজি কাহ হ'ল। গতিকে সেইটো সিদ্ধান্ত থকা সত্ত্বেও দলীয় কিছু সংখ্যক নেতৃত্বৰ ভুলৰ কাৰণে আজি তেওঁলোকে লাঞ্ছনা গঞ্জনাৰ সন্মুখীন হ'ব লগা হৈছে, জিলা পৰ্যায়ত, আঞ্চলিক পৰ্যায়ত, সকলোতে। আৰু সেইকাৰণে তেওঁলোক গোট খাইছিলে, আৰু প্ৰায় 29-30 জিলা সমিতিৰ বিষয় বিষয়াসকল আজি গোট খাই আলোচনা কৰিছিল, আমাক মাতিছিলে। কাৰণ কেবৰ বিৰোধিতা প্ৰথম অগপয় কৰিছিলে, কিন্তু বাকীবিলাক অৰ্গেনাইজেশ্যন, আজি বহুত অৰ্গেনাইজেশ্যন ওলাই আহিছে। আজি এটা নিউজ চেনেলত দেখিছোঁ ইয়াৰ বিৰুদ্ধে বক্তব্য দি থকা ফণীভূষণ চৌধুৰীয়ে হওক বা সত্যব্ৰত কলিতাই হওক, ফণীভূষণ চৌধুৰী অসম আন্দোলনৰ লগতো জড়িত নাছিল, গতিকে আবেগ আৰু যুক্তি তেওঁৰ নাই। গতিকে সাধাৰণ কথা এটা ক'ব পাৰে, আজি বাংলাদেশৰ পৰা মানুহ আহিলেও তেওঁ একো ক্ষতি নহয় বুলি ভাবে, গ'লেও একো ক্ষতি নহয় বুলি ভাবে। কিন্তু আপোনালোকে জানে যে বাংলাদেশৰ আটাইকেইটা ৰিলিজনৰ, মাইনৰিটি ৰিলিজনৰ যিজন কনভেনৰ প্ৰামাণিকে কৈছে যে এই আইনখনৰ ফলত 2.50 লাখ 2.50 কোটি মানুহ ইণ্ডিয়ালৈ আহিব, আৰু ইণ্ডিয়ালৈ আহিলে তেওঁলোক মোদীৰ ৰাজ্যত নাযায়, গুজৰাটত নাযায় বা ৰাজস্থানলৈ নাযায়। তেওঁলোকে ক্লাইমেটিকেলি, জিঅ'গ্ৰাফিকেলি অসম সুচল বা নৰ্থ ইষ্ট সুচল, সেইকাৰণে তেওঁলোকে নৰ্থ ইষ্টত আহিব। আৰু নৰ্থ ইষ্টৰ অসমীয়া খিলঞ্জীয়া জনসাধাৰণে ভাষা, সাহিত্য আৰু সংস্কৃতি হেৰুৱাব লাগিব। আৰু আমি আটাইকেইজনে অসম গণ পৰিষদ দলৰ আন্দোলন প্ৰতিষ্ঠাকালৰ পৰা আমি জড়িত, আৰু আমাৰ নেতৃত্বতে তেওঁলোকে AGPলৈ আহিছে, জইন কৰিছে। যিটো AGP কাৰ্যালয়, সেইটো কাৰ্যালয় বনাওঁতে এই যিকেইজনে কথা কৈ আছে আজি তেওঁলোকৰ কোনো অৱদান নাই, সেইটো আমিয়ে ৰাইজৰ পৰা পইচা তুলি সেই অফিচটো আমি বনাইছিলোঁ। গতিকে সেইটো পুলিচ মিলিটাৰী লগাই লক কৰি থোৱাৰ কোনো যুক্তি নাই তাত। এটা পাৰ্টিৰ অফিচ, সেইটো হৈছে গণতান্ত্ৰিক এটা কাৰ্যালয়, আৰু তাত সকলো শ্ৰেণীৰ মানুহ যাব পাৰে। গতিকে সেইটো বন্ধ কৰাটো, ডিপ্ৰাইভ কৰাটো জনসাধাৰণক, সেইটো উচিত কথা তেওঁলোকৰ হোৱা নাই। নাগৰিকত্ব সংশোধনী আইনে দ্বিখণ্ডিত কৰাৰ উপক্ৰম হৈছে অসম গণ পৰিষদক। আজি প্ৰফুল্ল মহন্ত পন্থী শিবিৰে পতা সভাক একেমুখে নচ্ছাত কৰিছে মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে। নাগৰিকত্ব সংশোধনী আইনৰ উত্তাপে দহিছে অগপক। বিতৰ্কিত আইনখনক কেন্দ্ৰ কৰি প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত আৰু দলীয় নেতৃত্বৰ বিৰোধ পূৰ্বৰে পৰা একেই হৈ আছিল, যদিও শেহতীয়াকৈ বিভাজনমুখী ৰূপ লৈছে দুয়োপক্ষই। পূৰ্বৰে পৰা কা বিৰোধিতা কৰি অহা মহন্তই মঙলবাৰে গুৱাহাটীত অনুষ্ঠিত কৰে তৃণমূল পৰ্যায়ৰ মত বিনিময় অনুষ্ঠান। এক কথাত নেতৃত্বৰ বিৰুদ্ধে মুকলি বিদ্ৰোহ ঘোষণা কৰে মহন্তই। মহন্তৰ এই তৎপৰতাত শংকিত হৈছে অগপ নেতৃত্ব, কিয়নো মহন্তৰ এই পদক্ষেপে বিভাজিত কৰিব পাৰে অগপক। সেয়েহে অগপৰ জ্যেষ্ঠ নেতা তথা মন্ত্ৰী ফণীভূষণ চৌধুৰীৰ আহ্বান, দলৰ ক্ষতি হ'ব পৰা কাম নকৰিব।